ভাল পোৱা। আকাশৰ বুকুত ৰামধেনুৰ কবিতা বিচাৰি তাই উদ্দাউল হৈ পৰে। ফুপ্ৰ বুকুৰ শুদ্ধ মন এটিৰ দৰে বুকুত তাইৰ ঈশ্বৰ বাস কৰে। মা দেউতাৰ মৰমৰ চোতালত তাই এটা সোণৰ সপোন। জীৱনৰ কাণ নুপুতিলেও পাখি মেলি দিয়ে কবিতাৰ দৰে কাণ চুবলৈ। এই গান মানুহৰ কাণ, এই গান সমাজৰ কাণ। তাই যেন মুদ্ৰাৰে দেখাব পৃথিৱী কিমান যে ধুনীয়া। মৰম আৰু বিশ্বাস থাকিলে সদায় সেউজীয়া।